কুতেনি কি ফিগার হে পাতিওকে কি ফিগার ফিগার কই থাকে নহয় মানে আহি মাহিম বলি ভাবিয়ে থাকো অহা হে নহয় আজি বুলু নহয় জামে ভালে কইলে আচ্ছা নিশ্চয় এনি সাতামুল খাবলা হা নাই কিবা উদ্দেশ্য আছে এই কি বনেছে মাংস বনেছে আনপাছো ও মাংস বনাইছো মায়ে মানে ফুসুকক ফোন করে কছে সদায় মাংস খাবি সেই কারণে ফুসুকে সদায় মাংস লই আহে নহলে মই দুর্বল হয়ে যাম নহয় এই তোক মই কিমান দিন কছো যে তো দীপকর লগত থাকা বাদ দি মূল লগত আহ নাই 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 টেঙা আম বজাৰত এবাৰহে বেচিব পাৰি দুবাৰ নোৱাৰি ৰবা এতিয়াৰ পৰা যদি আৰু কোনোবা আহে মোক লগ কৰিবলৈ দিবা তোমালোকে অকলে ডিচিশ্যন নিদিবা এতিয়া মই সেই আগৰ মন হৈ থকা নাইতো অ তাৰমানে কি আমি একো সিদ্ধান্ত ল'বই নোৱাৰিম নেকি অহো এই গধূলি কোনো কোন আহিল এক মিনিট কোনোবা কন্যা দায়গ্রস্ত বংশ পরিয়াল অহা নাইতো আরে কোন আইছে কুমায় হোক কৃষ্ণ কৃষ্ণ ওরে আহিয়ে যে কৃষ্ণক ধরিলে ভাদ মা আচ্ছা ভাদ করক আই কিবা বলে না বহক গুরুজনার তিথিটো পার হয়ে গৈছে আমি বুর নাম ঘরলৈ যাব পৰা নাই সেই কারণে কৃষ্ণর নামটোকে লৈছো আৰু কৃষ্ণৰ নাম হেনো অমৃতৰ সমান বুজিছে আরে বৰাদেউ কেস কি আজি দেখোন একেবাৰে ভক্তি ৰখে চপচপিয়া হৈ আছে হে নহয় হে ঘর বহি থাকোঁতে হঠাতে মনত পৰিল গাঁৱত হোৱা হলে তো নামঘৰলৈকে যাব পাৰিলোহেঁতেন ৰা এনেকৈ বহি থাকি থাকি আমনি লাগে বিশেষকৈ এই গধূলি সময়ত আগৰ দৰেতো আৰু স্প্ৰিং পাৰ্টি দিব নোৱাৰা হলো দেহাই নাটানে তাকেহে ইয়াত নামঘৰ এটা হোৱা হলে ভাল আছিল আরে গুৱাহাটীত দেখোন দেধাৰ নামঘৰ আছে হে সেইসোপা কোনোবা লংকা পুৰিতহে আছে গৈ মই এই চুবুৰীটোৰ কথা কৈছো ইয়াত এটা হোৱা হলে ভাল আছিল হব বৰাদেউ এনেই সন্ধিয়া সময় কটাবৰ কাৰণে নামঘৰটো ব্যৱহাৰ নকৰাই ভাল হব নেকি আৰে নামঘৰ এটা পবিত্ৰ স্থান বহুতে নামঘৰত ভগৱানৰ নাম লোৱাতকৈ আড্ডাস্থলী হিচাপেহে ব্যৱহাৰ কৰে লেতেৰা সৰু সৰু ৰাজনৈতিক সমালোচনাৰে গোটেই নামঘৰটো দূষিত কৰি পেলায় হ'ব দিয়ক নামঘৰৰ চিন্তা বাদ দিয়ক এহ নহয় নহয় কেতিয়াবা মন যায় দিয়কচোন পুথি এখনৰ এক অধ্যায় দুই অধ্যায় পাঠ কৰিবলৈ নামঘৰ কিয় আৰে মোৰে দেখোন ভাড়াঘৰত বহুত ৰুম খালী হৈ আছে কোনোবা তাত বহি দিলেই হ'ল এৰি কাকতি খুচি অখুচি বুলি কথা এটা আছে নহয় তাত বা কোন আছিল কি বা কৰিছিল এহ হ'ব দিয়ক অলপ মুচি কাচি ল'লেই হ'ল আৰু ইতিহাস বিচাৰিবলৈ গ'লে বাবৰি মছজিদ ৰাম জন্মভূমিৰ নিচিনা হ'বগৈ ঠিক আছে হ'ব দিয়ক তেতিয়াহ'লে কালিৰ পৰা আৰু কৃষ্ণ বুলি বহি দিওঁ হেৰি কাকতি মানুহে আকৌ ভূতৰ মুখত ৰাম নাম বুলি নকয়তো আৰে কি কথা কয় হে আমি কিবা ভূত নেকি হে অ আৰু এটা কথা মানুহ কিন্তু একালমান নামাতিব দেই নামৰ কথা আহিব খুজিলেতো আপুনি আৰু বাধা দিব নোৱাৰে হ'ব দিয়ক একেবাৰে চিনাকি কেইজন মানে খাস কেইজনক মাতিম অ হেৰি নহয় ভাত বনাইছে নেকি জানো কিয় সুধিলে নহয় মানে ভাতটো খায়েই যাম হেৰি ঘৰত অকলে বনাই খাবলৈ বেয়া লাগে হে বেয়া পাব নেকি এনেকৈ নিজে নিজে ভাত খুজি খোৱা নিৰ্লজ্জ মানুহ মই বৰ ভাল পাওঁ হে আপুনি বহ মই এওঁক কওঁ গৈ ৰ'ব কৃষ্ণ বহৰ মায়াদি কৰি অ জীৱ যত অ ৰাম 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 অ ৰাম ৰাম আপোনাৰ নাম প্ৰসংগৰ যিটো স্কেল ধৰিছে সেইটো অকণমান তলত নমাই দিয়ক অ হ'ব বাপ অ ৰাম ৰাম কলদাদা অ কলদাদা হাও মন দুগুণা বহা বহা এনেই আহিলো ৰব কিবা কৰি আছে কি কৰিবে আৰু ভাত বনাই আছো অ কিয় আপোনাৰ লগত যে আছিল কি আছিল নামটো মানেশ্বৰ সি ক'ত গ'ল সি নাই নহয় সি শিবিৰ সলনি কৰিছে সি মোৰ ইয়াৰ পৰা যে দীপকত তাতে লগ লাগিছে যেনেকে কথাটো কৈছে যেন আপোনাৰ মানুহজনী গৈ কাৰোবাৰ লগত আছে তেনেকুৱা লাগিছে দীপকে তাক খুচলে নিলাকা ইমান মৰম কৰো মই তাক সি বুজি নাপালাকা তাক মই মাজে মাজে দুই এটা গালি দাওঁ সেইটো মৰমৰে গালি
মুন, এই দীপক হল মস্ত এক নম্বর হেল দীপক সি কুকুর কেতিয়া আহিলে সিটো ইয়াত নাছিল গমে নাপাওঁচোন হাও তিনদিন চারদিন মান হল তুমি গম নাপাও নাকি আচ্ছা রবচোন মই যে চাকরি পাইছো মানে সরকারি চাকরি সি গম পায় না পায় কে গম নাপাও হা সবে গম পায় এই এরিয়ার মানুষ সবে গম পায় সেই যে গেলামালোর দোকান কমলাবতী স্টোর তারে মালিকর ঘৈণীয়েক হচ্ছে তুমি চাকরি পাওয়ার কথা থাকিতো কিমানে ফোন করেছে কিমানে শুভেচ্ছা জানাইছে কি ইয়াতে থাকি মোর খবরটা লবলে অহা নাই ও মুন এই দীপক বড় ভাল বস্তু নহয় আজি ইমান দিন আছিল সি কত ঘুষি কি কৈছে তোমাক কিবা কৈছে না মোকো কোৱা নাই না এইবিলাক মোৰ দরকার নাই সি কত যায় কি করে কৈ থাকো কিন্তু মোর ইমান ভাল খবর এটা সি লোৱা নাই সেইটোতে তাক মারছি করা নহব ভাই ঠিক কথা কৈছ ও মুন তুমি তাক নিদিবা তার বাহাদুরি হৈছে তার টকার বাহাদুরি টাকার বাহাদুরি মানেশ্বরের পয়সা খরচ করবো পাইছিতো সেই কারণে তোমাক পাত্তা নিদা হৈছে আপুনি আৰু খবর কথা কত মিলাইছে বাৰু মোৰ লগত তাক মিলাব লাগে নেকি মই এটা সরকারি চাকরিয়াল মানুহ মাহেকৰ মূৰত এটা তজবজীয়া দৰমহা আছে মোৰ তাৰ লগত কি আৰু একদম ঠিক কথা কৈছ ঔরা তুমি মো সরকারি চাকরি করা মানুষ আমি মাহুর মূরত গজগজিয়া দরমহা পাও আমার লগত ঠিক কিহর ঘন্টা পাত্তা পাবো হা তোমাক আরো একবার কনিগুলেশন দিছো কনিগুলেশন নহয় কংগ্রেচুলেশন আহতু এটা আচ্ছা থ্যাংক ইউ এই মই গৈ থাকো দিয়ক তাৰমানে ৰাতিপুৱাই সোনকালে উঠিবলগীয়া আকৌ সোনকালে অফিচ পাবগে লাগে আহো গণ্ডা দা এইবোৰ আপোনাৰ ফাটিছে হে কি কৰবে আ নিন্নি কৰিছি চাকৰিয়াল মানুহ ঠিক কৰিব বাপৰে বাপ মনুক দীপকৰ কথা বৰ বয়া বয়াকৈ লগাব লাগিব ইমান টকা সি একলাই হজম কৰিব মই কি সহ্য কৰি থাকিম ময়ো কলিতা বুলি হৈ কৃষ্ণ হেৰি হেৰি আপোনাৰ গাটো বেয়া লাগিছে নেকি গা বেয়া কিয় সুধিলা নহয় নহয় বিয়াৰ পিছৰ পৰা আজিলৈকে কেতিয়াও শোৱা সময়ত কৃষ্ণ বুলি কোৱা শুনা নাই যে সেইকাৰণে কৈছো হে নহয় হে মানে কি ভাদ মাহ তাকে বৰাদেউ আৰু মই আমাৰ এই ভাড়াঘৰৰে কোনোবা এটা খালী ৰুমত সন্ধিয়া কি সন্ধিয়া কি সন্ধিয়া কি কথা মই অকণমান আগতে আপোনাক সাৱধান কৰি দিছিলোঁ নাই বৰা সন্ধিয়া সময়ত আমাৰ ঘৰলৈ আহিব নোৱাৰিব আপোনাৰ মই ঠেং ভাঙি দিম আৰু বৰাকো মই এনেকুৱা খেদা ল'ম নহয় পলাই তৎনা পাব মই কৈছোঁ নহয় দিনটোৰ ভিতৰত অকণমান ডিঙিটো দিয়াবলৈ নাপালে দিনটো যেন অথলে যায় একদম খবৰদাৰ বৰা সন্ধিয়া সময়ত আমাৰ ঘৰলৈ আহিব নোৱাৰিব হ'ল সান্ধ্য আইন জাৰি কৰা হ'ল হে জগতৰ আমাৰ গুৰুজনা দায়দুখ নধৰিবা অল্পমতি খৰি আই কিবা বোলে নে অল্পমতি তিৰি একো জ্ঞানেই নাইকিয়া কি ক'লে আপুনি কাক জ্ঞান নাই বুলি কৈছে আপুনি অৰা কথাটোতো কমপ্লিট শুনি ল'বা সন্ধিয়া সন্ধিয়া মই আৰু বৰাদেৱে প্ৰিং নিদিওঁ পুথি পাঠ কৰিম পাঠ কৰিম মানে মইনো কি পাঠ কৰিম আৰু বৰাদেৱে পাঠ কৰিব অৰা কি হ'ল মুখলৈ চাই আছে যে ভাদ মাহ নহয় গুৰুজনাৰ তিথি নপৰে অঁ এতিয়া আঠখেলীয়া মইনাপৰীয়া ঢেকীয়া খোৱা আৰু আউনীআটী সত্ৰৰ মানুহবিলাকৰ মাজত দলডুব হেন্দুলডুব হৈ আছে বোলে মই এবাৰ গৈছো নহয় তাতেই নহয় গাঁৱৰ প্ৰত্যেকটো নামঘৰতে দিনত আইসকলে আৰু ৰাতি পুৰুষসকলে নাম গায় অঁ গাই সেইটো মই জানো নহয় কিন্তু আপোনালোক দুয়োৰে হঠাতেনো কি এনে শুভ বুদ্ধি উদয় হ'ল মানে কি হৈছে জানা লাহে লাহে ভাবিছে ঈশ্বৰ ভক্তিৰো অকণমান প্ৰয়োজন এদিন বৰাদেউ আৰু মই ৰিটায়াৰ কৰিম ল'ৰাই চাকৰি পালে দুদিন পিছত বিয়া কৰাব তাৰপিছততো আৰু এনেকৈয়ে কৃষ্ণ কৃষ্ণ কৰি থাকিব লাগিব আৰু এই সন্ধিয়াবোৰ একেবাৰে নাযায় নোপোৱা হৈছে বুজা বৰ আমনি লাগে টিভিডাল নৰ কিমান চাবা নহয় মানে বুজিছোঁ কিন্তু এই চিন্তাটো যে হঠাতে ওলালে সেই কথাটো ভাবিহে মই আচৰিত হৈছোঁ হেৰি ৰ'বচোন এই পুথি পঢ়াৰ আঁৰ লৈ বেলেগ কিবা কথা নাভাবেতো অৰা মোক তুমি নাস্তিক বুলি ভাবিছা এটা কাম কৰিবা কোনোবা এটা খালী ৰুম চাই ৰাতিপুৱাই ভালদৰে খালী মুচি দিবা কাইলৈৰ পৰা আৰম্ভ কৰিম বৰাই কালি দোকানৰ পৰা এনেকুৱা এই আবা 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 এই মুখেদি যে কি ওলাই যায় নহয় কীৰ্তন নামঘোষা কিবা এখন কিনি আনিব আৰু ৰ'বচোন তেনেকৈ আৰম্ভ কৰোঁ বুলিলে কৰিব নোৱাৰি নহয় ভগৱানৰ বস্তু হয়
শৰাই সফুৰা এখন দিব লাগিব, মাহ প্ৰসাদ কেইটামান গোটাব লাগিব, তেনেকৈ নহয়তো। বাৰু ঠিক আছে দিয়ক, আপুনি কৰিম বুলি ভাবিছে যেতিয়া কিবা এটা কৰিব লাগিব, কৰিব পাৰিলেতো ভালেই, ঘৰখন পবিত্ৰ পবিত্ৰ লাগিব। ঠিক আছে হ'ব দিয়ক, এতিয়া শুই থাকক। কৃষ্ণ কৃষ্ণ সকলো তোমাৰেই লীলা আৰু। হেৰি কৃষ্ণ শুই থাকক এতিয়া। গুড নাইট ৰাধা। এয়া ভগৱানৰ নাম লৈ আকৌ শুই থাকক। নাই, সপ্তাহটোৰ ছটা দিনৰ কাৰণে কাপোৰ ৰেডি কৰি ৰাখিব লাগিব। মুঠতে সদায় পাৰিলে ভাল ভালকৈ পিন্ধি যাব লাগিব, নতুন দুযোৰ মানুহ ল'ব লাগিব। সাহ করে সম্পূর্ণ নাইল শ্যাম্পু রূপা ফ্রন্টলাইন ইয়ে আরাম কা মামলা হ্যায় অব পাইয়ে 25 রুপিস কা টুথব্রাশ মুফ 65 রুপিস কে অ্যাঙ্কর হোয়াইট টুথপেস্ট কে সাথ অফিসার চয়েস নেসলে ম্যাগি এয়ারটেল পোস্টপেড প্রমিস আর কালা হিট আজি কি পিন্ধি যাম? নাই, সপ্তাহটোৰ ছটা দিনৰ কাৰণে কাপোৰ ৰেডি কৰি ৰাখিব লাগিব, মুঠতে সদায় পাৰিলে ভাল ভালকৈ পিন্ধি যাব লাগিব, নতুন দুযোৰ মানুহ ল'ব লাগিব, স্মাৰ্ট লাগিব লাগিব। তোৰ চৰকাৰী চাকৰি কৰা ইমান মুখৰ কথা নেকি? ক'ৰবাত গুচি গ'লো দেই। এই পেপাৰবিলাক নপঢ়ো বুলি ভাবিও পঢ়িব লগা হয়। পঢ়িব লগা খবৰ কিবা আছে নেকি? যিবোৰ পঢ়িব লগা খবৰ সেইবোৰ জানি একো লাভ নাই। কোনে কাক কিয় মাৰিলে, ক'ত মাৰিলে, কোনোবা হানি ট্ৰেপিঙত ফচিলে, এইবিলাক পঢ়ি কি লাভ? মিছা মিছি আটা মাকত মা, হা মাকত মাকত, ঘৰখনত মানে কাৰো ছিৰিয়াছনেছ বোলা বস্তুটো নোহোৱাই হ'ল। আৰে এনেকৈ কেনেকৈ মই চাকৰি কৰিম ভাই? কি হ'ল, মাৰক কিয় বিচাৰি আহিছো? মাৰে ভাড়াঘৰৰ ৰুম এটা চাফা কৰি আছে, পানীৰে অলপ মচি আছে। কি এতিয়া ভাড়াঘৰৰ ৰুম চাফা কৰিছেগৈ? এ ভগৱান, এই ঘৰখনৰ কি যে হ'ব নহয়। এ তেৰিকা, ভাল কাম কৰিব লৈছো। শুন ভাদ মাহ, ৰাতি ৰাতি বৰা আৰু মই তাতে পুথিপাঠ কৰিম। আমাৰ দৰে দুই এক ভক্তপ্ৰাণ ভকত আহিব পাৰে। পুথি হয়তো বৰা অংকল আৰু তুমি মিলি এইটোহে কৰিবা। প্ৰিংটো, মায়ে এতিয়া ঘৰটো চাফা কৰি দিছে, মাৰ কিবা এটা হ'ল নহয়? মাৰ মূৰটো গ'ল। এই যি পাই তাকে কথা নকবি, তোক দেখোন মই ক'লোৱেই, বৰা আৰু মই তাতে পুথি পঢ়িম, কীৰ্তন পঢ়িম, ভাগৱত পঢ়িম, নাম ঘোষা পঢ়িম। সেইবাবে মাৰে ৰুমটো চাফা কৰিছে, তাতে তোৰ চাকৰিটো হৈছে, এইটো এটা ভাল খবৰ। বুজিছ, ভাদ মাহটো বৰ পবিত্ৰ মাহ, ভাদ মাহত বহুত কিবা কিবি হয়। দেখিছোঁ কুকুৰবোৰেও বহুত চিঞৰ বাখৰ কৰে নহয়। এ মাক পাতা মাক পাতা, এনেই দেৰি হৈছে, ল'ৰা ধেমালি পাইছে নেকি? কি ধেমালি পাইছে নেকি? ঐ তোৰ কিহলৈ দেৰি হৈছে? সেয়া পাহৰি গ'লা ন? তুমিও পাহৰি গ'লা? আৰে মোৰ এটা চৰকাৰী চাকৰি আছে, চাকৰিলৈ যাব লাগে নহয়। হ'ব, আজি চাকৰিলৈ নগ'লেও হ'ব। কি, তোমাৰ চাকৰি আৰু মোৰ চাকৰি একে নেকি যে নগ'লেও চলি যাব? যি চাকৰিয়ালে নহওক কিয়, আজিৰ দিনটোত কোনো অফিচলৈ নাযায়। আজি দেওবাৰ, দেওবাৰে অফিচ বন্ধ থাকে। বন্ধ নেকি? মোক দেখোন কোনেও নক'লে, পিয়নটোৱেও নক'লে, আমাৰ ছেক্ৰেটেৰিয়েটৰ অফিচ হয় নেকি? এই মূৰ্খ, তই বেলেগ গ্ৰহত চাকৰি কৰ নেকি? মাৰে ঠিকেই কৈছে, চাকৰি পোৱা এদিন নহওঁতেই তোৰ কিবা মাথাৰ গোলমাল হৈ গৈছে, নোপোৱাই পোৱালি পাইছে যে। শুন, টেম্পৰেৰী চাকৰি, গতিকে বেছি বাহাদুৰী, বেছি অহংকাৰ নকৰিবি। হ'ব, মই অহংকাৰ কৰা নাই, কালি গৈছিলোঁহে, আজি বন্ধ হ'লেই নে?
বেটা রবিবারে অফিস করে। দেখোন আপোনাৰ মিত্ৰৰ ঘৰৰ ছোৱালী ঠিক কৰোঁতে সকলো ৰেডি কৰি থৈছে, একোটো কৰিবই নালাগে। তাকে সবে মোক সুধিছে কিবা এটা কৰি দিবা লাগে বোলে। হৰি বৰমণি, কোনোবাই যদি ছোৱালী ঠিক কৰিবলৈ কয় ৰিক্স নল'ব দেই, বৰ বেয়া কথা। ছোৱালী ঠিক কৰি দিব, পিছত ল'ৰা ঘৰৰ কথাও শুনি থাকিব লাগিব, ছোৱালী ঘৰৰ কথাও শুনি থাকিব লাগিব। ভাল কথাটো নুশুনে, সব বেয়া কথাহে শুনিব লাগিব। নাই নাই, এয়া কাণত ধৰিছং, কাৰো আপি আৰু ঠিক কৰি নেদং, এবাৰে মছলা পাই থৈ দিছং নহয়। তেনেহলে কিনো জানিব বিচৰা কথা ক'লে? হেই বাবলুজি, হেই পেণ্ডেলালাটো, মুনৰ বিয়া পাতিলি বোলে তই ঠিকে কৈছা দে, ময়ো নকওঁ, এনেহে গালি খাব লাগিব। তই পিছে ক'ত যা? পাণবজাৰৰ পৰা আহোঁ, নাম কীৰ্তন ঘোষা কিবা পাওঁ নেকি বিচাৰি যাওঁ, আপুনি গৈ থাকক। ঠিক আছে, হ'ব দে, মই যাওঁ। আজি ৰাতিপুৱা উঠিয়ে তাৰ যিহে চিঞৰ বাখৰ, তাৰ হেনো অফিচলৈ দেৰি হৈছে, আৰু তাৰ চিঞৰ বাখৰতে বুজিছে নাই, মই পাহৰিয়ে থাকিলো নহয় আজি যে দেওবাৰ। তাকে বুজিছা, তাক মই কৈছো বেছি অহংকাৰ নকৰিবি। আৰা বজাৰৰ পৰা কি আনিব লাগে এবাৰতে কোৱা দেই, মই বাৰ বাৰ বজাৰলৈ গৈ থাকিব নোৱাৰো। পিছত ভাতৰ ভাতত বহি খাহীৰ মাংসহে আনিব লাগিছিল, লোকেল মুৰ্গীৰ মাংস কিয় নানিলে? সেইবিলাক বকি নাথাকিবা। নাই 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 দেই, আজি সেইবিলাক নচলিব, মাছ মাংস একদম ঘৰত নচলে আজি। কি কথা কোৱা হে, ৰবিবাৰে মাংস নানিলে দেখোন তুমিয়ে কাওঁ কাওঁ কৰা। আজি নহ'ব, ৰাতিলে পুঠি মেলিব, দিনত আকৌ এই মাছ মাংস গাল খাব নালাগে, নিয়ম মতেতো গোটেই ভাদ মাহটোৱে মাছ মাংস খাব নালাগে। সেইটো অৱশ্যে হয়, কিন্তু মোনে জানো মানিব, এইকেইদিনতে তাৰ আদব কাইদা যি সলনি হৈ গৈছে। বুজিছেনে, সি মোক কথাই প্ৰতি দম দিয়া হৈছে নহয়, কথাই প্ৰতি দম দিয়েহি। আজি ৰাতিপুৱা উঠিয়ে তাৰ যিহে চিঞৰ বাখৰ, তাৰ হেনো অফিচলৈ দেৰি হৈছে, আৰু তাৰ চিঞৰ বাখৰতে বুজিছে নাই, মই পাহৰিয়ে থাকিলো নহয় আজি যে দেওবাৰ। তাকে বুজিছা, তাক মই কৈছো বেছি অহংকাৰ নকৰিবি, মাটিৰ মানুহ ভৰি মাটিত ৰাখিবি। একচুৱেলি তাৰ কি হৈছে বুজিছা, এই যে কিছুমান এক্টৰ এক্ট্ৰেছে নভবাকৈ যে হিট হৈ যায় এখন চিৰিয়েল কৰি, তাৰপিছত যে বেলেঞ্চ ৰাখিব নোৱাৰে, ইয়াৰো একেই হৈছে। হঠাতে চাকৰিটো পাই গ'লতো, গতিকে বেলেঞ্চ নোহোৱা হৈ গ'ল। কিহৰ বেলেঞ্চ, চব হেনো তাৰ মতে চলিব, ঘৰৰ নিয়ম কানুনো এতিয়া বোলে তাৰ মতেহে চলিব, আৰু ছোৱালীও বোলে প্ৰথমতে সিহে পচন্দ কৰিব, তাৰ পাছতহে বোলে আমাৰ পচন্দৰ কথা। হ'ব দিয়া, তাৰ মতেই চলক, কিনো আহে যায়, এদিন দেখিবা জিভা মেলি আ কৰি আমাৰ ওচৰত চাৰেণ্ডাৰ কৰিছে। বাৰু এইবিলাক বাদ দিয়া, বজাৰ কি লাগিব সেইটো কোৱা। বজাৰ বুট মগু আনিব, কল একাশী আনিব, চাকি এতেলে আনিব, আৰু নাৰিকল এটাই আদা অকণমান আনিব, আৰু কি লাগিবনো, আৰু নিমখৰ পেকেট এটা আনিব, দুই এজন মানুহ হ'বতো। আৰা এনে ক'লে ক'ত মনত থাকিব, হে এটা কাম কৰা, কি কি লাগিব কাগজ এখনত লিখি দিয়া, তেতিয়াহে পাৰিম, এনেকৈ মনত ৰাখি বস্তু অনাৰ দিন গ'ল আৰু। অ' শ্বিট, কি হ'ল? বৰ ডাঙৰ কথা এটা পাহৰি আছো নহয়, তুমি এটা ডাঙৰ কাম কৰা নাই, তুমি জানা? কিনো? চাহকাপ খুৱাবা নেকি? কোনো দৰকাৰ নাই, সোনকালে বজাৰৰ পৰা আহকগে, এইটো লৈ যাওক। বনাই দিয়া, খাই খাই গৈ থাকো। সর্বজন আমাৰ অবচন ভাড়া।
ঘৰৰ কিছু কথা শুনা বিৱৰণ ভাৰাঘৰ আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গুড নাইট এডভান্স এক্টিভ প্লাছ হৰলিক্স নিহা জেচমিন হিমালয়ান নিম ফেচ ৱাশ পাৰ্লে হাইড এণ্ড চি মহিন্দ্রা ব্লেজো BS4 ফিউয়েল স্মার্ট CRDE কা ফায়দা গ্যারান্টি কে সাথ সানফিস্ট মারি লাইট সাহ করে সম্পূর্ণ নাইল শ্যাম্পু রূপা ফ্রন্ট লাইন ইয়ে আরাম কা মামলা হে অব পাইয়ে 25 রুপিস কা টুথব্রাশ মুফত 65 রুপিস কে অ্যাঙ্কর হোয়াইট টুথপেস্ট কে সাথ অফিসার চয়েস নেসলে ম্যাগি এয়ারটেল পোস্টপেড প্রমিস আর কালা হিট